জি হয় কি হয় জি হয় ভালৰ কাৰণে হয় বহুতে মোৰ লগত সন্মত নহ'ব চাগে এইটো হ'বকে মোৰ লগত কি কি থাকে হয় বেয়া হৈ থাকে ক'তনো ভাল হয় কিন্তু আজি আমি এটা সাধু ক'ম হে একদম সাধু দেই সঁচা কথা কিন্তু নহয় সাধু কথা ক'ম এটা সাধু কথা দি ষ্টাৰ্ট কৰিম তো এখন দেশত ৰজা এজন আছিল দেহতে থাকে ৰজা ন এখন দেশত এজন ৰজা আছিল তো ৰজাৰ এজন বন্ধু আছিল বন্ধু মানে কেনেকুৱা ধৰক ৰজাৰ মানে ৰজাৰ সমান নহয় বাৰু হয়তো আৰু দেশৰে কোনো কোনোবা এজন বন্ধু আছিল অলপ ক্ৰেকো আছিল দেই সি অলপ ক্ৰেক আছিল সি তো সি কি কৰে যিকোনো কথাতে ধৰা কি হ'ল কাৰোবাৰ কিবা বস্তু চোৰ হৈ গ'ল এই বৰ ভাল সুন্দৰ হ'ল তেনেকুৱাকৈ মানে কয় যিকোনো সেইতে কথাতে বৰ ভাল খুব ভাল হ'ল দেই সেইটো খুব ভাল হ'ল ৰজা হ'ব এনে অলপ কিবা আছে অলপ কিবা ক্ৰেক আছে অলপ সি সহ্য কৰে আৰু বন্ধু হিচাপে তো চব কথাতে কয় আৰু ভাল হ'ল চব খুব ভাল হ'ল তো এবাৰ কি হ'ল ৰজাই তৰোৱালখন চাফা কৰি দিছিল ৰজাৰ তৰোৱাল থাকে না এনেকৈ এনেকৈ ডেগাত ডেগাত থাকে তৰোৱালখন চাফা আছিল কৰি তো চাফা কৰি থাকোঁতে কি হ'ল তৰোৱালখন পৰি গ'ল হাতৰ পৰা পৰি ৰজাৰ আঙুলি এটা কটা গ'ল এই ভৰিৰ আঙুলি এটা কাষতে আছিল সি বন্ধুজন সিটো আৰু কয়েই ভাল হয় ভাল হয় কিন্তু আঙুলিটো কটা দেখি পেলাই সি কৈছে বৰ ভাল হ'ল বৰ ভাল হ'ল খুব ভাল ৰজাটো উঠি গ'ল খং ই পাগলা নেকি মোৰ আঙুলি কটা গৈছে ৰজাৰ নিচিনা মানুহ ৰজাৰ আঙুলি যেতিয়া কটা যায় ভালৰ কথা কৈছে খংটো উঠব ন ৰজাৰ আমাৰে উঠব খং আৰু ৰজাটো বেলেগ এটিটিউ দে বেলেগ ৰজাৰ খং উঠি গ'ল ৰজাৰ তাক খং উঠি কৈছে যা এই ইয়াক লয়া জেলত সেই কৰি দি ভৰাই দি তো আহিল পালি পহৰি মানে সৈন্য সামন্ত আহিল আহি তাক লৈ গৈ ভৰাই দিলে জেলত জেলত ভৰাই গৈছে ভৰাব যেতিয়া ভৰালে তেতিয়া সি কয় বৰ ভাল বৰ ভাল হ'ল তেতিয়া ৰজাই ভাবিছে ইয়াৰ এইটো সঁচাকৈ গ'ল ক্ৰেক আছে ইয়ালক ঢিলা আছে তো গ'ল এনেকৈ তিনিমাহমান গ'ল তো ৰজা কি আছিল চিকাৰৰ কাৰণে মানে চিকাৰ কৰিবৰ কাৰণে খুব চকীন আছিল ৰজা চিকাৰ কৰি খুব ভাল পাইছিল চিকাৰ কৰিব গৈছিল আগতে ইয়াৰ লগতে লগত লৈ গৈছিল ইয়াক এই ক্ৰেকজনক ভাল হ'ল ভাল হ'লজনক তো এইবাৰ সি নাই ৰজা অকলে গ'ল চিকাৰ কৰিব গৈ থাকোঁতে কি হ'ল ৰজা এটা হৰিণৰ পিছফালে গৈ থাকোঁতে বাকী সৈন্য সামন্তবোৰ বেলেগত ৰৈ গ'ল ৰজা যায় বেলেগ মানে হাবিৰ বেলেগ এটা ঠাইত গুচি গ'ল ৰজা অকলে তো অকলে যাওঁতে আমি যে ফিল্মবিলাকত দেখা পাওঁ জংগলী মানুহ হুলু লু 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 এনেকৈ যে সেনেকৈ যে কয় হুলু লু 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 এই লৈ লৈ তৰোৱাল লৈ লৈ কিটো থাগা থা কি বা এইটোৰ নাম পাহৰি গ'লো মই সেইটো লৈ লৈ যে কয় সেনেকৈ তাক আগুৰি ধৰিলে ফালা সমস্যাতে কৈছে এইটো ফালা বুলি কয় এইটো তো কি হ'ল এইটো আগুৰি সেই কৰিলে তাক ধৰিলে তো সিহঁতৰ আছিল কি আছিল নিয়ম যে বলি দিয়ে সেনেকৈ যদি মানুহ পায় তো বলি দিয়ে তো কি হ'ল তেওঁক পিছবেলা সেই কৰিলে ধৰিলে তো সিহঁতৰ প্লেন আছিল যে নেক্সট দিনা বলি দিব দহটা বজাত পুৱা দহটা বজাত তেওঁক বলি দিব দহটা মানে কি আৰু বনত আৰু ক'ত সেই ঘূৰি আছে সূৰ্য চাই পিনে সিহঁতে সেই পাই গম পায় কেইটা বাজিল কি হ'ল তো তাক পিছদিনা হ'ল তেওঁক পূৰা গা চাহ সেই কৰিলে ধোৱালে গাখীৰ দি ধোৱালে গা ফুল চুল দিলে দি আনিব আৰু একদম বলিশালত আনিব আৰু তো বলিশালত যেতিয়া লৈ গ'ল তো এজনে দেখা পালে যে তেওঁৰ এটা অংগ নাই মানে তেওঁৰ এই ভৰিৰ আঙুলিটো যে আছিল কটা যে গৈছিল সেই আঙুলিটো নাই তো যেতিয়া মানে কি সিহঁতৰ এটা নিয়ম আছিল যে বলি মানে দিয়া যদি জীৱটোৰ যদি কিবা অংগ ক্ষত থাকে ক্ষয় থাকে তো সেইটো মানে কি বলি দিব নোৱাৰি তো সিহঁতে তেওঁ বলি দিব নোৱাৰিলে আৰু কি কৰিব তাক এৰি দিলে ৰজাক তো যেতিয়া কি হ'ল ৰজা আহিল আহি সৈন্য মানুহক ক'লে ৰাহ তাক ওলাই লৈ আহ ওলাই আনিলে তাক ক'লে বাৰু মোৰ যে ভৰি আঙুলিটো কটা গৈছিল তো ঠিক আছিল এইটো ভালৰ কাৰণে হৈছিল তই কৈছিল কৈছিলি যে ভাল হ'ল বৰ ভাল হ'ল বাৰু মই এতিয়া মানি ল'লোঁ যে ভাল হৈছিল কিন্তু মই এটা কথা মই এতিয়া মোক বুজাই দে সেইটো বাৰু ভাল হৈছিল কিন্তু তই যে মই জেলত ভৰালোঁ সেইটো কেনেকৈ ভাল হ'ল সেইটো কেনেকৈ তই ক'লি যে সেইটো ভাল হ'ল সি কৈছিল তেতিয়া যে মহাৰাজ আপুনিতো প্ৰত্যেকবাৰে হাবিত যাওঁতে মানে চিকাৰ কৰিব যাওঁতে মোক লগত লৈ যায় তো কি হৈছিল যদি দুয়ো একেলগে থাকিলেও হয় আপোনাৰতো অংগ হয়তো আপোনাকতো বলি নিদিলে হয় বলি কাট দিলে হয় বলি মোকহে দিলে হয় তো মই জেলত থকাৰ কাৰণে মই বাচি গ'লোঁ ভাল হ'লনে নহ'ল সেইটো তো তেনেকৈ কোৱাৰ পিছত ৰজাও মানে ৰজাৰো অনুভৱ হ'ল যে সঁচাই এইটো মানে ভালেই হৈছিল তো তাক এৰি দিলে তো ইয়াৰ পৰা আমি কি
বুঝিব পাৰো যে জীৱনত যিবিলাক হয় ঘটে আমাৰ লগত ভালৰ কাৰণে ঘটে যদিও আমি গম নাপাওঁ যে মানে ধৰি লোৱা কিবা এটা হ'ল ধৰা তোমালোকৰ কাৰোবাৰ এক্সাম বেয়া হ'ল মানে ধৰা হাই ছেকেণ্ডেৰী ষ্টুডেণ্ট ছায়েন্সৰ ষ্টুডেণ্ট এক্সাম বেয়া হ'ল অলপ পাৰ্চেণ্টেজ তোমালোকৰ সেই হ'ল কমি গ'ল কমাৰ পিছত তোমালোকে কি কৰিলা ভাঙি গ'লা মোৰ লগৰ হৈছিল এনেকুৱা ভাঙি গৈছিল এনেকৈ তো তাৰপিছত কি কৰিলে আৰ্টছত হেৰি কৰিলে আৰ্টছ ল'লে মানে বি এত ল'লে এডমিশ্যন তো বি এ কৰি ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট হৈ ওলাই আহিছিল তেনেকুৱা ষ্টুডেণ্ট আছে তো অলপ সময়ৰ কাৰণে হয়তো সেইটো বস্তু বেয়া হ'ব পাৰে কিন্তু ভৱিষ্যতলৈ বা দহ বছৰ পিছত হ'লেও সেই বস্তুটো তোমাৰ ভালৰ কাৰণে হয় বুলি তুমি অনুভৱ কৰিবা এতিয়া ধৰা এটা সৰু এটা উদাহৰণ দিওঁ মোৰ মানে ৰিলেটিভৰ লগত হোৱা ঘটনা এটা কওঁ এনেই আৰু সৰু তেওঁৰ বিয়া পাতিছিল হা বিয়া পাতোঁতে কি হ'ল বিয়া ঠিক হৈছিল আৰু এৰেঞ্জ মেৰেজ তো ঠিক হোৱাৰ পিছত ঠিক বিয়াৰ এসপ্তাহমান আগত কইনাজনী পলাই গ'ল খুব দুখ তাৰ খুব দুখ আৰু একদম ডিপ্ৰেশ্যনত আছিল ভুগি আছিল তো বিয়াটো তাৰ নহ'লেই এক বছৰ গ'ল ডেৰ বছৰমান গ'ল আৰু ডেৰ বছৰমান যোৱাৰ পিছত সি খবৰ পালে যে ছোৱালীজনীয়ে যাৰ লগত মানে গৈছিল আৰু পলাই গৈছিল তাৰ পৰা আৰু বেলেগৰ তাতে পলাই গুচি গ'ল ঘটনাটো কেনেকুৱা হ'ল যদি ই যদি বিয়া কৰালে হয় তো ইয়াক বিয়াৰ পিছত গ'লনে নাই পলাই গ'লে তো বিয়াৰ আগতে হোৱাটো বেছি হৈ হ'ল ভাল হ'ল তো বিয়াৰ পিছত হোৱাতকৈ তো মোৰ অলপ গলৰ অলপ প্ৰব্লেম আছে মাতটো সেই যে বুজি যায় তো কি হয় মানে যিকোনো কথা যদি তোমাৰ কেনেকুৱা হয় ধৰা এক্সাম বেয়া হ'ল এক্সাম বেয়া হোৱাটোৰ কাৰণে তুমি হয়তো কিবা এটা বেলেগ দিশত যাবৰ কাৰণে মন মেলা বা তোমাক মানে অনুপ্ৰেৰিত কৰে যে মই এইটো লাইনত নহয় মই এইটো লাইনত যাওঁ যিটো তোমাৰ ভৱিষ্যতৰ কাৰণে ভাল হয় সেইকাৰণে যিকোনো কথাতে আজিকালি ল'ৰা ছোৱালীবিলাকে কি ডিপ্ৰেশ্যন হৈ যাওঁ ডিপ্ৰেশ্যনত ভোগে ফেচবুকত এইবিলাকে থাকে ফেচবুক হোৱাটছআপত দুখৰ গান দুখৰ ষ্টেটাছ এইবিলাকে ডিপ্ৰেছ হৈ যায় চব তো ডিপ্ৰেছ হ'ব নালাগে তোমালোকে যদি ভাবা এতিয়া চোৱা মটিভেশ্যন ডিপ্ৰেশ্যনৰ কাৰণে মানুহে মটিভেশ্যন শুনে তো মটিভেশ্যন শুনাৰ পিছত কি হয় অলপ সময়ৰ কাৰণে মটিভেট হয় তাৰপিছত আকৌ ডিপ্ৰেশ্যন আকৌ এনজাইটি ক'ভিডৰ সময়ততো আৰু বেলেগ নাই কাম এইবিলাকে ডিপ্ৰেশ্যনত মানুহ বহুত হেৰি যায় তো যিবিলাক হয় এতিয়া ধৰা ক'ভিড হৈছে যোৱাবাৰ ক'ভিড হৈছিল লকডাউন হৈছিল অসুবিধা হৈছিল বাৰু চবৰে হৈছিল অসুবিধা কিন্তু সেই লকডাউনৰ কাৰণে পৃথিৱীয়ে বহুত পৰিমাণে পৃথিৱীয়ে আগৰ ৰূপ যোনটো মানে ধৰা তোমাৰ কি এইটো পলিউশ্যন হৈছিল মানে প্ৰদূষণ এই প্ৰদূষণমুক্ত পৃথিৱী এখন আমি পাইছিলোঁ কাৰণ চাৰি পাঁচ মাহ ধৰি কোনো ধৰণৰ ফেক্টৰী বা গাড়ী চলা নাছিল যাৰ ফলত পৃথিৱীয়ে মানে কি উশাহ ল'বৰ কাৰণে পৃথিৱীয়ে উশাহ ল'ব পাৰিছিল হয়তো মই শুনামতে হয়তো অজন স্তৰত আমাৰ যে অজন স্তৰত কিবা হ'ল হোৱা বুলি শুনিছিলোঁ তো লকডাউনৰ পিছত সেই হ'লবোৰ কমি আহিছে মানে কি হিল হৈছে পৃথিৱী হিল হৈছে গতিকে ডিপ্ৰেশ্যন এনজাইটি এইবিলাক একো নাই মানে যিবিলাক হয় চব ভালে হয় অলপ ধৈৰ্য ধৰা নিশ্চয় সেইটোৰ ফলত তোমালোকৰ ভালে হ'ব ধন্যবাদ অঁ এক মিনিট আৰু এটা কথা আমি ভাৰ্টেক্স ৱৰ্ল্ডে তোমাৰ নেক্সট উইকৰ পৰা এটা বস্তু ষ্টাৰ্ট হ'ব এক্সামৰ কাৰণে প্ৰিপাৰেশ্যনৰ কাৰণে বস্তু এটা ষ্টাৰ্ট হ'ব মানে কি তোমাৰ জি কে তাৰপিছত মেথছ ছায়েন্স এইবিলাকৰ কুৱেশ্যন এনচাৰ মানে আলোচনা হ'ব ইয়াতে তো যিবিলাকে ইচ্ছা কৰে মানে কম্পিটিটিভ এক্সামৰ কাৰণে আৰু ধৰা এই 100,000 নিযুক্তি হ'ব নহয় তাৰ কাৰণে ধৰা তোমাৰ পুলিচৰে হওক বা যিকোনো এক্সামেই হওক জেনেৰেল নলেজ থাকিল মেথছ থাকিল ছায়েন্স থাকিল সেইখিনি আলোচনা কৰা হ'ব তো চাবা এইখিনি নিশ্চয় সেইটো আহিব কামত আহিব ধন্যবাদ